জয় যীশু আহক আজি আমি ঈশ্বৰৰ এই মহান বাক্য আলোচনা কৰোঁ হওক আজি ঈশ্বৰৰ বাক্য দুআষাৰমান আপোনালোকৰ আগত ৰাখিব বিচাৰিছোঁ এই মহান বাক্য ক'বলৈ মোৰ সেই শকতি নাই সেই ঈশ্বৰে কিদৰে ক'ব বিচাৰিছে সেইদৰে যাতে মই ক'ব পাৰোঁ তাৰ বাবে ঈশ্বৰৰ আশীষ বিচাৰি আহক আৰম্ভ কৰাৰ আগতে খন্তেক প্ৰাৰ্থনা কৰোঁ সেই স্বৰ্গত থকা পিতৃ ঈশ্বৰ ধন্যবাদ এই সুন্দৰ মুহূৰ্ত দিছা পিতৃ তোমাৰ যি পবিত্ৰ বাক্য আলোচনা কৰিব ওলাইছোঁ পিতৃ সেইসমূহ তোমাৰ ইচ্ছা অনুসাৰে যাতে হ'ব পাৰে তাৰ বাবে তুমি সহায় হোৱা তুমি তোমাৰ বাক্যবোৰ দিয়া যিবোৰ আমি ইয়াত আলোচনা কৰিম পিতৃ শ্ৰোতাবৃন্দই যাতে তাৰ পৰা আত্মিক আহাৰ গ্ৰহণ কৰিব পাৰে তাৰ বাবে তুমি আশীৰ্বাদ কৰা পিতৃ পিতৃয়ে সময়খিনি তোমাৰ হাতত তৰ্পণ কৰিছোঁ আৰু এই সৰু প্ৰাৰ্থনা প্ৰভু যীশুখ্ৰীষ্টৰ নামৰে খুজিলোঁ আহমেন আজি আমি খ্ৰীষ্টীয় হিচাপে এটা কথা বিবেচনা কৰিব লাগিব আমি সকলোৱে ভাবাটো উচিত আমি খ্ৰীষ্টৰ লগত কিদৰে আছোঁ খ্ৰীষ্ট আমাৰ সংগে সগে আছেনে আমি খ্ৰীষ্টৰ সগে সগে আছোঁনে কাৰণ বহু সময়ত এনে হয় আমি যি ভাবি আছোঁ আচলতে সেয়া হোৱা নাই আমাৰ যি ইচ্ছা সেইদৰে সকলো হোৱা নাই আৰু হয়তো এনেকুৱা হৈছে নেকি আমি চিন্তা কৰিব লাগিব আজি আমি খ্ৰীষ্টৰ নামত খ্ৰীষ্টৰ বৰ্ষাত থাকোঁ কিন্তু আমি সঁচাকৈয়ে খ্ৰীষ্টৰ সংগত আছোনে তেখেতক সংগ দিব পাৰিছোঁনে নে ক'ৰবাত আমি খ্ৰীষ্টৰ পৰা হেৰাই গৈছোঁ কাৰণ প্ৰতিটো খনত প্ৰতিটো পলে পলে আমাক ঈশ্বৰৰ পৰা আঁতৰাবলৈ এটা শক্তিয়ে ক্ৰিয়া কৰি আহিছে সেই অশুভ অশুভ শক্তি চৈতনৰ সেই পৰিকল্পনাত আমি কোন মুহূৰ্তত সোমাই পৰোঁ কেতিয়াবা আমি নিজেই নাজানো ঈশ্বৰৰ বাক্য আমি শুনো আহকচোন লোকে লিখা শুভ বাৰ্তা দুই অধ্যায় একচল্লিছ পদৰ পৰা ছিয়াল্লিছ পদলৈ আমি শুনো তেওঁৰ মাক বাপেক বছৰে বছৰে নিষ্ঠাৰ পৰ্বৰ সময়ত জিৰো চালেমলৈ যায় এইদৰে তেওঁ বাৰ বছৰ বয়সীয়া হলত তেওঁলোকে পৰ্বৰ ৰীতিৰ দৰে তালৈ গ'ল পৰ্বৰ দিন শেষ কৰি ওলটি যোৱা সময়ত ল'ৰা যীচু জেৰুচেলেমতে ৰ'ল কিন্তু তেওঁৰ মাক বাপেকে তাক নাজানি তেওঁ লগত মানুহৰ মাজত আছে বুলি ভাবি এদিনৰ বাট গ'ল পাছে জাতি কুটুম্ব আৰু চিনাকী মানুহৰ মাজত তেওঁক বিচাৰি নাপায় ভালকৈ বিচাৰি বিচাৰি জেৰুচেলেমলৈকে ওলটি আহিল তিনিদিনৰ পাছত তেওঁলোকে তেওঁক ধৰ্মধামত পালে তেওঁ পণ্ডিতসকলৰ মাজত বহি আৰু তেওঁলোকৰ কথা শুনি তেওঁলোকক প্ৰশ্ন ধৰি আছিল ঈশ্বৰে পবিত্ৰ বাইকে আমাক আশীৰ্বাদ দান কৰক আমি ইয়াত আমি দেখা পাইছোঁ যি পৰ্বৰ সময়ত জেৰুচেলেমলৈ বাৰ বছৰীয়া আছিল যীচুখ্ৰীষ্ট সেই সময়ত জোচেফ মেৰী মাক দেউতাকৰ সংগত তেওঁ জেৰুচেলেমলৈ গৈছিলে আৰু পৰ্বৰ শেষত তেওঁলোক উভতিছিল উভতা সময়ত কি হ'ল ল'ৰা যিচু জেৰুচেলেমতে ৰ'ল কিন্তু তেওঁৰ মাক বাপেকে তেওঁক নাজানি তাক নাজানিলে তেওঁৰ লগৰ মানুহৰ মাজত আছে বুলি ভাবি এদিনৰ বাদ গ'ল ওলটি আহিল এটা দিন পাৰ হ'ল তেওঁলোকৰ আত্মীয় কাৰোবাৰ লগত আছে বুলি ভাবি আছিল পাছত বিচাৰি নাপাই পুনৰ জেৰুচেলেমলৈ বিচাৰি গ'ল আৰু তিনিদিনৰ মূৰত যীশুখ্ৰীষ্টক সেই জেৰুচেলেমৰ মন্দিৰতে পালে এই বাক্যশৰী আমাৰ খ্ৰীষ্টীয় জীৱনত অতি গুৰুত্বপূৰ্ণ নিজৰ মাক বাপেক কে যীচুক হেৰুৱাইছিল কিয় হেৰুৱাইছিল তেওঁলোকে ভাবিছিল খ্ৰীষ্ট আহি আছে তেওঁলোকৰ সংগে সংগে তেওঁলোকে ভাবিছিল আত্মীয় কুটুমৰ লগত আছে কিন্তু আচলতে খ্ৰীষ্ট তাতে ৰৈছিলে এটা দিন পাৰ হৈ গ'ল তাৰ পাছত পুনৰ বিচাৰ সচাৰ কৰিলে আৰু তিনিটা দিন লাগিল পুনৰ যিছু খ্ৰীষ্টক পাবলৈ আৰু য'ত এৰি আহিছিল তাতে পালে আমি আমাৰ জীৱনত খ্ৰীষ্ট আছে বুলি আমি ভাবি আছোঁ সেই জ'চেফ মেৰীৰ দৰে আমি ভাবি আছোঁ নেকি যে আমি খ্ৰীষ্টৰ লগত আছোঁ খ্ৰীষ্ট আমাৰ লগত আছে নে সঁচাকৈ আমি খ্ৰীষ্টৰ লগত আছোঁ আমি ভাবি থাকিলে নহ'ব কাৰণ ভাবি থাকিলে সেই জছেফ মেৰীৰ দৰে অৱস্থা আমাৰো হ'ব পাৰে আমি উপলব্ধি কৰিব লাগিব যে সঁচাকৈ আমি খ্ৰীষ্টৰ সংগত আছোঁ এই খ্ৰীষ্টীয় জীৱনত আমি ক'ৰবাত এই সাংসাৰিক মহমায়াত আৱদ্ধ হৈ খ্ৰীষ্টৰ পৰা আঁতৰি গৈছোঁ নেকি আৰু অতি গুৰুত্বপূৰ্ণ এটা এটা পল খ্ৰীষ্টবিহীন পল অতি দীঘলীয়া কাৰণ যীশুখ্ৰীষ্টক এৰি অহা এটা দিন হৈছিলে পুনৰ বিচাৰোতে তেওঁলোকক তিনিটা দিন লাগিলে চ' এই অকণমান সময় যদি আমি খ্ৰীষ্টৰ অবিহনে কটাওঁ তাক পূৰ কৰিবৰ হ'লে আমাক বহু সময়ৰ প্ৰয়োজন হ'ব ইয়াক জনাতো আমি অত্যন্ত জৰুৰী খ্ৰীষ্টবিহীন এটা এটা পল আমাৰ কাৰণে এটা এটা যুগৰ নিচিনা হৈ পৰিব পাৰে সেয়েহে প্ৰতিটো পলে প্ৰতিটো মুহূৰ্তই আমি খ্ৰীষ্টৰ লগত আছোঁ আমি খ্ৰীষ্টৰ সগে সংগে আছোঁ নে নাই তাক আমি বিবেচনা কৰি থাকিব লাগিব নহ'লে হয়তো পুনৰ তেওঁক বিচাৰি আমাৰ তাত যুগ লাগি যাব পাৰে আৰু সেইকাৰণে আমি খ্ৰীষ্টীয় জীৱনত অতিকৈ সাৱধান হ'ব লাগিব যে আমি ভাবি আছোঁ নে আমি সঁচাকৈ খ্ৰীষ্টৰ লগত আছোঁ হয় আমি দেওবাৰে গীৰ্জাত আৰাধনা কৰিব যাওঁ প্ৰাৰ্থনা কৰোঁ কিন্তু সেয়ে যথেষ্ট নহয় দেওবাৰৰ দিনটো আমি গীৰ্জাত গৈ আৰাধনা কৰিলেই যথেষ্ট নহয় সেই সপ্তাহটোত বাকী আৰু ছটা দিন আছে সেই ছটা দিন আমি খ্ৰীষ্টৰ সংগত আছোঁ নে নাই তাক আমি ভাবি থাকিব লাগিব আমাৰ প্ৰতিটো কাৰ্য আমাৰ মুখৰ পৰা ওলোৱা প্ৰতিটো বাক্য খ্ৰীষ্টৰ বিচৰা অনুসৰি হৈছে নে নাই তাক আমি উপলব্ধি কৰি সাৱধানতাৰে চলিব লাগিব কাৰণ খ্ৰীষ্টবিহীন এটা পল আমাৰ কাৰণে বহুত ভাৰী হৈ পৰিব পাৰে সেয়ে আমি অতিকৈ জনাতো প্ৰয়োজন আমি নিজেই আজি বিবেচনা কৰিব লাগিব যে আমি ভাবি আছো নে আমি সঁচাকৈ খ্ৰীষ্টৰ লগত আছো খ্ৰীষ্ট কিন্তু সদায় আমাৰ আমি যদি চাওঁ জোচেফ মেৰিয়ে জেৰুচেলেমৰ মন্দিৰত খ্ৰীষ্টক এৰিছিলে আৰু পুনৰ বিচাৰি গৈ তাতে তেওঁক পালে আমাৰ জীৱনতো য'ত আমি খ্ৰীষ্টৰ পৰা আঁতৰি আহিছোঁ পুনৰ ঘূৰি গৈ আমি সেই ঠাইত উপস্থিত হৈ যীচুক আঁকোৱালি ল'ব পাৰিব লাগিব যীচু সদায় আমাৰ কাৰণে ৰখি আছে তেওঁ হাত মেলি আমাৰ কাৰণে ব্যাকুল হৈ আছে কাৰণ তেওঁ নিবিচাৰে তেওঁ সংগ যাতে আমাৰ পৰা আঁতৰি যাওক সেয়ে প্ৰিয় শ্ৰোতাবন্ধু আজি আমি পুনৰ বিবেচনা কৰোঁ আহক আমি খ্ৰীষ্টৰ সংগত সঁচাকৈ আছোঁ নে অকল সেয়া আমাৰ ভাৱধাৰা আমাৰ জীৱনৰ প্ৰতিটো কাৰ্য আমাৰ জীৱনৰ প্ৰতিটো খোজ আমাৰ স্বভাৱ আমাৰ ভাৱধাৰা খ্ৰীষ্টৰ অনুসাৰে হয় নে নহয় দেওবাৰে অকল আৰাধনা কৰাটোৱে যথেষ্ট নহয় হয় আমি স্তুতি কৰিম খ্ৰীষ্টৰ আমি আৰাধনা কৰিম তেওঁক কিন্তু তেওঁৰ আজ্ঞা অনুসৰি আমি চলিছো নে নাই সেইটো অতিতকৈ প্ৰয়োজনীয় আমাৰ বাবে খ্ৰীষ্ট জীৱনত যদি আজি আগবাঢ়িব বিচাৰোঁ তেনেহ'লে আমাৰ প্ৰতিটো মুহূৰ্ত প্ৰতিটো পল খ্ৰীষ্টৰ ইচ্ছা অনুসাৰে হ'ব লাগিব আমাৰ সমস্ত শৰীৰ আমাৰ মনৰ ভাৱধাৰা আমাৰ আত্মা সকলো আমি খ্ৰীষ্টৰ ওচৰত অৰ্পণ কৰিব লাগিব আৰু তেওঁক আঁকোৱালি লৈ তেওঁৰ সগে সংগে থাকিব লাগিব বহু ক্ষেত্ৰত আমি বিচলিত হওঁ এই সাংসাৰিক মহমায়া নানা পৰিস্থিতিৰ সন্মুখীন হৈ আমি হয়তো বহু সময়ত খ্ৰীষ্ট ইচ্ছাবিৰোধী আচৰণত আমি নামি পৰোঁ তাক আপোনালোকে উপলব্ধি কৰক পুনৰ আমি উভতি গৈ খ্ৰীষ্টৰ সংঘ লওঁ আৰু খ্ৰীষ্ট যাতে প্ৰতিটো মুহূৰ্তত আমাৰ লগত থাকিব পাৰে তাৰ বাবে আমি ঈশ্বৰৰ বাক্য যদি এফিচিয়া এফিচিয়া আমি যদি ছয় অধ্যায় দহ পদৰ পৰা পঢ়োঁ ইয়াত আমাৰ বাক্যই কি কৈছে শুনো আহকচোন শেষতে প্ৰভূত আৰু তেওঁৰ শক্তিৰ পৰাক্ৰম বলৱন্ত হোৱা প্ৰভূত আৰু তেওঁৰ শক্তিৰ পৰাক্ৰমত বলৱন্ত হোৱা চৈতানৰ নানাবিধ কুকল্পনাৰ সন্মুখত থিৰে থাকিবলৈ সমৰ্থ হ'বৰ কাৰণে ঈশ্বৰৰ আটাই সাজ পিন্ধা ঈশ্বৰৰ আটাই সাজ পিন্ধা কিয়নো তেজ আৰু মাংসৰে সৈতে আমাৰ মালযুদ্ধ হোৱা নাই কিন্তু অধিপতা ক্ষমতা এই অন্ধকাৰৰ জগত প্ৰতি আৰু স্বৰ্গীয় ঠাইবোৰৰ দুষ্টতাৰ আত্মিক দলবোৰৰ সৈতে হৈছে এই দুষ্ট আত্মাৰ সৈতে আমাৰ যুদ্ধ হৈছে এই হেতুকে তোমালোকে মন্দ দিনত প্ৰতিৰোধ কৰিবলৈ আৰু সকলোকে সিদ্ধ কৰি থিৰে থাকিবলৈ সমৰ্থ হ'বৰ কাৰণে ঈশ্বৰৰ আটাই অস্ত্ৰ শস্ত্ৰ লোৱা ঈশ্বৰৰ আটাই অস্ত্ৰ শস্ত্ৰ লোৱা এতেকে সত্যৰে কঁকাল বান্ধি সত্যৰে কঁকাল বান্ধি ধাৰ্মিকতাৰ বুকুবৰি পিন্ধি ধাৰ্মিকতাৰ বুকুবৰী শক্তিৰ শুভবাৰ্তাৰ প্ৰস্থতাৰ জোতা ভৰিত পিন্ধি থিৰে থকা শুভবাৰ্তাৰ জোতা ভৰিত পিন্ধি থিৰে থকা তাত বাজে যিহৰে তোমালোকৰ পাপ আত্মাৰ সকলো অগ্নিসৰ নুমাব পাৰিবা এনে বিশ্বাসৰ ঢল লোৱা এনে বিশ্বাসৰ ঢল লোৱা আৰু পৰিত্ৰাণৰ টকয়া আৰু আত্মাৰ তৰোৱাল অৰ্থাৎ ঈশ্বৰৰ বাক্য গ্ৰহণ কৰা ঈশ্বৰৰ বাক্য গ্ৰহণ কৰা সকলো প্ৰাৰ্থনা আৰু নিবেদনৰে সকলো সময়তে আত্মাত প্ৰাৰ্থনা কৰা আৰু ইয়াৰ কাৰণে পৰ দি সকলো পবিত্ৰ লোকৰ কাৰণে সম্পূৰ্ণ ধৈৰ্য আৰু নিবেদনত লাগি থকা এই বাক্য আমাৰ কাৰণে পুনৰ অতিকৈ জৰুৰী বাক্য আমি এক যুদ্ধক্ষত্ৰত যুদ্ধমানে আমি মাৰামাৰি গুলীয়াগালি কথা কোৱা নাই আমি হিংসাৰ কথা কোৱা নাই কিন্তু যি দুষ্ট আত্মা আমাক ফান্দত পেলাবলৈ আমাৰ পাছে পাছে আছে সেই আত্মাৰ সৈতে আমাৰ এখন আত্মিক যুদ্ধ চলি আছে সেই আত্মিক যুদ্ধত আমি যদি হাৰিব লগা হয় তেন্তে আমি খ্ৰীষ্টৰ পৰা দূৰ হৈ আহিম অলপ আগতে কোৱাৰ দৰে আমি ভাবাই ভাবি থাকোঁতেই থাকিম কিন্তু আচলতে আমি খ্ৰীষ্টৰ পৰা দূৰ হৈ আহিম গতিকে এই যি আত্মাৰ আত্মিক যুদ্ধ চৈতানৰ সৈতে তাত যাতে আমি জয় হ'ব পাৰোঁ তাৰ বাবে ঈশ্বৰৰ যি অস্ত্ৰ শস্ত্ৰ আমাক প্ৰদান কৰিছে তাক আমি সম্পূৰ্ণভাৱে লৈ আগবাঢ়িব লাগিব সেই অস্ত্ৰ শস্ত্ৰ কোনো বন্দুক বাৰু নহয় সেই অস্ত্ৰ শস্ত্ৰ হৈছে আমি অলপ আগতে শুনাৰ দৰে সত্যতা সততা ধাৰ্মিকতা সততা ধাৰ্মিকতা বিশ্বাস প্ৰাৰ্থনাযুক্ত এইসমূহ হৈছে আমাৰ অস্ত্ৰ আমি আমাৰ আচৰণ আমাৰ ব্যৱহাৰ সেইসমূহ আমি নিয়ন্ত্ৰণ কৰিব পাৰোঁ যদি ঈশ্বৰৰ এই অস্ত্ৰ শস্ত্ৰসমূহ আমি সঁচাকৈ আঁকোৱালি লৈছোঁ আমি সত্যত থাকিব পাৰিব লাগিব আমি সততাৰে জীৱন যাপন কৰিব লাগিব ধাৰ্মিকতা আমি পালন কৰিব লাগিব পাপ দুষ্কৰ্মৰ পৰা আমি আঁতৰি থাকিব লাগিব বিপদৰ সময়ত ঈশ্বৰ ঈশ্বৰৰ ওপৰত ভৰসা তেওঁৰ ওপৰত যি বিশ্বাস তাক আমি দৃঢ়তাৰে ৰাখিব লাগিব আমি আমাৰ ব্যৱহাৰ আদি সৰলতা লৈ আনিব লাগিব আৰু ঈশ্বৰৰ যি তৰোৱাল সেয়া হৈছে ঈশ্বৰৰ বাক্য সেই বাক্য আমি গ্ৰহণ কৰিব লাগিব কাৰণ এই বাক্যই আমাৰ আচাৰ ব্যৱহাৰ আমাৰ বিশ্বাস সকলো বদলি কৰিব পাৰে এই বাক্য আমি সততাৰে গ্ৰহণ কৰিব লাগিব এই বাক্যৰ অনুসৰি আমি চলিব পাৰিব লাগিব আৰু সদৈ শেষত আমি প্ৰাৰ্থনাযুক্ত হৈ থাকিব লাগিব এই প্ৰাৰ্থনা যি ঈশ্বৰৰ লগত আমাৰ কথোপথন সি আমাক দৃঢ়বল দিব আশীৰ্বাদৰে ঈশ্বৰে আমাক উত্তৰ দিব প্ৰাৰ্থনাযুক্ত কেৱল নিজৰ বাবে নহয় এই ধাৰ্মিকতাত থকা সকলোৰে বাবে আমাৰ ভাই ভনী সকলোৰে বাবে আত্মীয় সকলোৰ বাবে বন্ধুবৰ্গ সকলোৰে বাবে এই পৃথিৱীত শান্তিৰ বাবে এই শুভ বাৰ্তা সকলোৱে গম পাবৰ বাবে আমি প্ৰাৰ্থনাযুক্ত হৈ থাকিব লাগিব আৰু ঈশ্বৰৰ বাক্য অনুসৰি ঈশ্বৰক সেই তৰোৱাল লৈ যদি আমি আগবাঢ়িব পাৰোঁ নিশ্চয় চৈতন্যক পৰাস্ত কৰিব পাৰিম আৰু ভাবাৰ দৰে নহয় সঁচাকৈয়ে আমি খ্ৰীষ্টৰ সংগত থাকিব পাৰিম আৰু কোনো এটা পল তেনে নাথাকিব যি খ্ৰীষ্টবিহীন হ'ব যাৰ কাৰণে আমি যুগ যুগ পুনৰ অপেক্ষা কৰিব লাগিব আহক আমি পুনৰ বিবেচনা কৰোঁ ঈশ্বৰৰ এই অস্ত্ৰ শস্ত্ৰৰে আমি পৰিপূৰ্ণ নে আমি ঈশ্বৰৰ সংগত আমি খ্ৰীষ্টৰ সংগত সঁচাকৈয়ে আছোঁনে আৰু যদি নাই বুলি কোনোবা ভাবে কিবা কাৰণত যদি আমি উপলব্ধ কৰিছোঁ যে নাই আমাৰ পৰিৱৰ্তনৰ প্ৰয়োজন এতিয়াই সময় আজিয়েই সময় পুনৰ বিবেচনা কৰি পুনৰ যীচুৰ কাষলৈ আমি উভতি যাওঁ আৰু সততাৰে ধাৰ্মিকতাৰে বিশ্বাসৰে প্ৰাৰ্থনাৰে আমাৰ খ্ৰীষ্টীয় জীৱন আগুৱাই লৈ যাওঁ আহক ঈশ্বৰৰ এই পবিত্ৰ বাক্যই আমাক আশীৰ্বাদ দান কৰক